আজি বিশ্ব পৰিৱেশ দিৱস। ৰাজ্যজুৰি বিশ্ব পৰিৱেশ দিৱসৰ ব্যাপক আয়োজন। গোলাঘাটৰ খুমটাইতো দেখা গ'ল বিশ্ব পৰিৱেশ দিৱসৰ ব্যতিক্ৰমী পদক্ষেপ। খুমটাই জয়া গগৈ মহাবিদ্যালয়ৰ ৰাষ্ট্ৰীয় সেৱা বাহিনীৰ উদ্যোগত খুমটাই জয়া গগৈ মহাবিদ্যালয়ৰ পৰা খুমটাই আদৰ্শ চিকিৎসালয়লৈ সজাগতাৰ এক শোভাযাত্ৰাও বাহিৰ কৰিলে এইসকল জয়া গগৈ কলেজৰ ছাত্ৰ ছাত্ৰীয়ে। ছাত্ৰ ছাত্ৰীসকলে খুমটাই আদৰ্শ চিকিৎসালয়ৰ চৌহদত 50টা গছপুলি ৰোপণ কৰি প্ৰদূষণমুক্ত এখন অসম গঢ়াৰ প্ৰয়াস কৰিছে। নিশ্চয়কৈ আজি বিশ্ব পৰিৱেশ দিৱসত আমি সকলোৱে সচেতন হোৱা আছিল, যিহেতুকে এতিয়া পাৰিপাৰ্শ্বিকতাৰ বহুত সমস্যা আহি পৰিছে। গতিকে আমি কলেজীয়া ছাত্ৰ ছাত্ৰীসকলে প্ৰথমে শোভাযাত্ৰা কৰিছোঁ যাতে আমি ৰাইজক সচেতন কৰিব পাৰোঁ বিশ্ব পৰিৱেশ দিৱসৰ উপলক্ষে, যাতে গছ ৰক্ষা কৰক, জীৱ জন্তু সুৰক্ষা দিয়ক, যাতে আমি সকলোৱে নিজৰ পৰিৱেশটো সুৰক্ষা কৰি সুন্দৰভাৱে কৰিব পাৰোঁ। দেখা গৈছে যে আমাৰ আধ্যাত্মিকতাৰ লগে লগে যিহেতু আমি মানে গছ গছনি কাটি অকল নিজৰ হেৰিটো ৰখাই মানে নিজৰ অট্টালিকা সাজিব হলেও যি হলেও গছ কটা প্ৰায় শেষ হৈ গৈছে। গতিকে আমি আমাৰ নিজৰ পাৰিপাৰ্শ্বিকতাখিনি ৰক্ষা কৰি আগবাঢ়ি যাব পাৰোঁ। অকল বিশ্ব পৰিৱেশ দিনাখন বুলিয়ে সচেতন হোৱা অনুচিত, আচলতে আমি বিশ্বৰ প্ৰতিজন ব্যক্তিৰ প্ৰতিজন নাগৰিকৰে আমাৰ কৰ্তব্য, যদি আমি প্ৰত্যেকে আমাক যিহেতু পৃথিৱীখনক সুৰক্ষা দিয়া আমাৰ এটা কৰ্তব্য আৰু দায়িত্ব। গতিকে আমি বিশ্ব পৰিৱেশ দিৱস বুলি উপলক্ষে নহয় আমি প্ৰতিদিনে এজোপাকৈ আচলতে গছ ৰোপণ কৰিব লাগে। হ'ব, নিশ্চয়কৈ আমি প্ৰত্যেকদিনাই মানে বিশ্ব পৰিৱেশ দিৱস বুলি পেলাই গছপুলি ৰুলে নহ'ব। আমি প্ৰত্যেকদিনাই গছপুলি আমি সুৰক্ষা দিব লাগিব। আমি অকল গছপুলি বুলিয়েই নহয়, আমাৰ জীৱ জন্তু হত্যা কৰি আহিছে কাৰণ আমাৰ জীৱ জন্তুকো আমি ৰক্ষা কৰিব লাগিব। আচলতে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে সকলোকে সচেতন কৰাহে হৈছে যে গছপুলি ৰুই বা পৰিৱেশটো সংৰক্ষণ কৰিব লাগে, আৰু সেই হিচাপে অসম চৰকাৰ, ভাৰত চৰকাৰ সকলোৰ পৰা পাওঁতে নিৰ্দেশনা যে প্ৰত্যেক অনুষ্ঠানে প্ৰতিষ্ঠানে আজিৰ দিনটোৰ কাৰণে সতৰ্ক হ'ব লাগে। এইসকল ছাত্ৰ ছাত্ৰীৰ আহ্বান, সকলোৱে এখন প্ৰদূষণমুক্ত অসমৰ উপহাৰ দিয়ক। খুমটাই পৰা ব্যুৰো ৰিপৰ্ট, AWN24 নিউজ।